হেল্ল' গাইজ, আজি মই আপোনালোকলৈ এটা ডাঙৰ সুখবৰ লৈ আহিছোঁ। ONGC অৰ্থাৎ তেল আৰু প্ৰাকৃতিক গেছ নিগমত চাকৰি ওলাইছে, 3614 পদত চাকৰি ওলাইছে। ছ' এই পদসমূহৰ বাবে কেনেধৰণৰ অৰ্হতাৰ প্ৰয়োজন আৰু কেনেধৰণৰ পোষ্ট আছে আৰু ইয়াৰ অনলাইন এপ্লাই ডেট কেতিয়া আপোনালোকক মই সকলো কৈ যাম। ছ' আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব। ONGC আসাম ৰিকুৱাৰমেণ্ট 2022, পোষ্টটোৰ নেম হৈছে এপেণ্ডিচ, অৰ্থাৎ এপেণ্ডিচিপ হয়। আৰু ইয়াত নাম্বাৰ মুঠ পদ আছে, অৰ্থাৎ নাম্বাৰ অফ পোষ্ট আছে 3614, মুঠ পদ আছে 3614। আৰু ছেক্টৰ ৱাইজ ভেকেঞ্চি আছে, আপোনালোকৰ ইয়াত দিছে নৰ্থ ছেক্টৰত আছে 209 পোষ্ট, মুম্বাই ছেক্টৰত আছে 305 পদ আৰু ইষ্টাৰ্ণ ছেক্টৰত আছে 744 পদ আৰু ছাউথাৰ্ণ ছেক্টৰত আছে 694 পদ আৰু ৱেষ্টাৰ্ণ ছেক্টৰত আছে 1434 পদ আৰু চেণ্ট্ৰেল ছেক্টৰত আছে 228 পদ। আৰু ফৰ আসাম অৰ্থাৎ অসমৰ ক্ষেত্ৰত আছে মুঠ পদ আছে 744 আৰু তাৰে যোৰহাটত আছে 110 পদ, যোৰহাট ONGCত আছে 110 পদ আৰু শিলচৰ ONGCত আছে 51 পদ আৰু নাজিৰা এণ্ড শিৱসাগৰ ONGCত আছে 583 পদ। আৰু এতিয়া এজ লিমিট ধৰি দিছে, অৰ্থাৎ বয়সৰ সীমা ধৰি দিছে, 24 বছৰৰ ভিতৰত হ'ব লাগিব আৰু এইটো 17 আগষ্ট 2022 ভিতৰত হ'ব লাগিব। আৰু এই ছিলেকশ্যন দিছে ST/ST কেণ্ডিডেটৰ ক্ষেত্ৰত 5 বছৰ দিছে আৰু OBC কেণ্ডিডেটৰ ক্ষেত্ৰত 3 বছৰ দিছে। আৰু PWBD কেটেগৰী কেণ্ডিডেটৰ ক্ষেত্ৰত 10 বছৰ আছে আৰু যদি PWBD কেণ্ডিডেট যদি ST/ST হয় তেনেহ'লে 15 বছৰ দিছে আৰু OBC যদি NCL থাকে তেনেহ'লে 13 বছৰ দিছে। আৰু এতিয়া কোৱালিফিকেশ্যন আপোনালোকক মই কৈ যাম কেনেধৰণৰ অৰ্হতাৰ প্ৰয়োজন পোষ্টসমূহৰ বাবে। এটা প্ৰথম পোষ্টটো হৈছে একাউণ্টেণ্ট, আৰু একাউণ্টেণ্টৰ ক্ষেত্ৰত আপোনালোকৰ অৰ্হতা বিচাৰিছে বেচেলাৰ ডিগ্ৰী, অৰ্থাৎ আপোনালোকৰ গ্ৰেজুৱেশ্যন লাগিব আৰু কিন্তু কমাৰ্চত লাগিব, অৰ্থাৎ কমাৰ্চত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। আৰু ছেকেণ্ডটো আছে এচিষ্টেণ্ট হিউমেন ৰিচোৰ্চ, আৰু এইটোৰ ক্ষেত্ৰত লাগিব, এইটোৰ ক্ষেত্ৰত আপোনালোকৰ ডিগ্ৰী লাগিব, BA লাগিব আৰু এইটো আপোনালোকৰ যিখন গভ ইনষ্টিটিউটৰ আণ্ডাৰত হ'ব লাগিব, আপোনালোকৰ যিখন কলেজ বা ইউনিভাৰ্চিটি আপোনালোকৰ গভ আণ্ডাৰত হ'ব লাগিব, অৰ্থাৎ চৰকাৰী হ'ব লাগিব। আৰু 3 নম্বৰ পোষ্টটো হৈছে ছেক্টৰিয়েল এচিষ্টেণ্ট, আৰু ইয়াৰ বাবে অৰ্হতা লাগিব ITI আৰু ট্ৰেডটো হ'ব লাগিব ষ্টেচনগ্ৰাফি। আৰু 4 নম্বৰ পোষ্টটো হৈছে কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেম এচিষ্টেণ্ট, অৰ্থাৎ COPA আৰু ইয়াৰ লাগিব ITI লাগিব, COPA ট্ৰেডত ITI লাগিব। আৰু 5 নম্বৰটো হৈছে ড্ৰাউটমেন, আৰু এইটোৰ ক্ষেত্ৰত চিভিলৰ হয় আৰু এইটোত লাগিব ITI ইন ড্ৰাউটমেন আৰু এইটো ট্ৰেডটো হ'ব লাগিব, ড্ৰাউটমেন ট্ৰেড হ'ব লাগিব। আৰু 6 নম্বৰটো হৈছে ইলেক্ট্ৰিচিয়ান, আৰু এইটোৰ ক্ষেত্ৰতো ITI লাগিব, ইলেক্ট্ৰিচিয়ানৰ ITI থকা হ'ব লাগিব। আৰু 7 নম্বৰটো হৈছে ইলেক্ট্ৰনিক্স মেকানিক, আৰু এইটোৰো ইলেক্ট্ৰনিক মেকানিকত ITI থকা হ'ব লাগিব এইটো পোষ্টৰ ক্ষেত্ৰত। আৰু 8 নম্বৰটো হৈছে ফিটাৰ, আৰু এইটোতো ফিটাৰটো ITI হ'ব লাগিব, ITI থকা হ'ব লাগিব ফিটাৰত। আৰু 9 নম্বৰটো হৈছে ইনষ্ট্ৰুমেণ্ট মেকানিক, আৰু এইটোও লাগিব ইনষ্ট্ৰুমেণ্ট মেকানিকত আপোনালোকৰ ITI থকা হ'ব লাগিব। আৰু 10 নম্বৰটো হৈছে ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি ছিষ্টেম মেইনটেনেঞ্চ, আৰু এইটোতো আপোনালোকৰ ITI হ'ব লাগিব, ITI থকা হ'ব লাগিব, ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি ছিষ্টেম এণ্ড মেইনটেনেঞ্চ আপোনালোকৰ ITI থকা হ'ব লাগিব। 11 নম্বৰটো হৈছে লেবৰেটৰী এচিষ্টেণ্ট, আৰু এইটো কেমিকেল প্লেনৰ ক্ষেত্ৰত হয়, অৰ্থাৎ ইয়াৰ বাবে কোৱালিফিকেশ্যন লাগিব BSc লাগিব আৰু উইথ PCM, অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি মেথ নহ'ব, আপোনালোকৰ PCB অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি B লাগিব আৰু ITI ইন লেব, আপোনালোকৰ এইকেইটাত আপোনালোকৰ উইথ BSc লাগিবই আৰু ফিজিক্স কেমেষ্ট্ৰি মেথছ এইকেইটাত ITI ট্ৰেডত আপোনালোকৰ ITI থকা হ'ব লাগিব। আৰু 12 নম্বৰটো হৈছে লাইব্ৰেৰী এচিষ্টেণ্ট, আৰু এইটোতো ITI লাগিব আৰু লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্স এইটোত আপোনালোকৰ ITI থকা হ'ব লাগিব। আৰু 13 নম্বৰটো হৈছে মেচিনিষ্ট, আৰু এইটোও ITI লাগিব, মেচিনিষ্ট ট্ৰেডত ITI থকা হ'ব লাগিব। 14 নম্বৰ হৈছে মেকানিক আৰু মটৰ ভেহিকল, এইটো ক্ষেত্ৰত লাগিব ITI ইন মেকানিক মটৰ ভেহিকল, আৰু এইটোতো মটৰ ভেহিকলত আপোনাৰ মেকানিক মটৰ ভেহিকলৰ ক্ষেত্ৰত ITI থকা হ'ব লাগিব। 15 নম্বৰটো হৈছে মেকানিক ডিজেল, আৰু এইটোতো মেকানিক ডিজেল ট্ৰেডত আপোনালোকৰ ITI থকা হ'ব লাগিব। আৰু 16 নম্বৰ হৈছে ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যন মেকানিক, আৰু এইটোতো ITI ইন ৰেফ্ৰিজাৰেটন এণ্ড এয়াৰ কণ্ডিশ্যন মেকানিকৰ ট্ৰেডত আপোনালোকৰ ITI থকা হ'ব লাগিব, ৰেফ্ৰিজাৰেটৰ এণ্ড এয়াৰ কণ্ডিশ্যন মেকানিক ট্ৰেডত আপোনালোকৰ ITI থকা হ'ব লাগিব। 17 নম্বৰ হৈছে প্লাম্বাৰ, আৰু এইটো ক্ষেত্ৰতো আপোনালোকৰ ITI থকা হ'ব লাগিব, প্লাম্বাৰ ট্ৰেডত ITI থকা হ'ব লাগিব। আৰু 18 নম্বৰ পদটো হৈছে ছাৰ্ভেৰৰ, আৰু এইটোতো ক্ষেত্ৰত আপোনালোকৰ ITI থকা হ'ব লাগিব, ছাৰ্ভেৰৰ ট্ৰেডত আপোনালোকৰ ITI থকা হ'ব লাগিব। 19 নম্বৰটো হৈছে ৱেল্ডাৰ, আৰু এইটোতো আপোনাৰ ৱেল্ডাৰ ট্ৰেডত আপোনালোকৰ ITI পাছ হ'ব লাগিব, আৰু গেছ ৱেল্ডিং আৰু ইলেক্ট্ৰিক ৱেল্ডিং দুয়োটা আপোনালোকৰ জনা হ'ব লাগিব। আৰু 20 নম্বৰটো হৈছে চিভিল, অৰ্থাৎ এইটো ডিপ্ল'মা লাগিব,
সিভিল ইঞ্জিনিয়ারিং আপনার ডিপ্লোমা থাকা হব লাগবে, কিন্তু এখন আপনার যখন ইঞ্জিনিয়ারিং ইনস্টিটিউট সেইটা গ্রফ ইনস্টিটিউটর হব লাগিব, আন্ডারত হব লাগিব। আর 21 নম্বর এটা কম্পিউটার সায়েন্স, আর এইটো ডিপ্লোমা লাগিব, কম্পিউটার ইঞ্জিনিয়ারিং আপনার ডিপ্লোমা থাকা হব লাগিব। আর ইলেকট্রিক্যাল আর এইকটা পোস্ট অর্থাৎ ডিপ্লোমার ক্ষেত্রে হয়, আর ইয়াতো ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং ডিপ্লোমা থাকা হব লাগিব। আর 23 নম্বর হয়েছে ইলেকট্রনিক এন্ড টেলিকমিউনিকেশন অর্থাৎ ইটিসি, অর্থাৎ এইটো আপনার ডিপ্লোমা থাকা, 3 বছর ডিপ্লোমা থাকা হব লাগিব। আর 24 নম্বর হয়েছে ইলেকট্রনিক্স, আর ইয়ার ক্ষেত্রে আপনার ডিপ্লোমা ইন্টার ডিপ্লোমা থাকা হব লাগিব, এইটো ট্রেডত আপনার ডিপ্লোমা থাকা হব লাগিব। আর 25 নম্বর হয়েছে মেকানিক্যাল, আর এইটো আপনার মেকানিক্যাল ট্রেডত আপনার ডিপ্লোমা থাকা হব লাগিব। ইয়ার কেনেদরে এপ্লাই করব আপনার নেক্সট ভিডিও দিম, সো আপনার মূল চ্যানেলটা সাবস্ক্রাইব করে দেব, তাহলে নিশ্চয়ই আপনার ভিডিও পাই যাব। আর ইয়ার অনলাইন এপ্লাই লাস্ট ডেট যেহেতু 15 মে দিছে, আর 15 দিন আছে, আপনাদের তার ভিতর যখন ইচ্ছুক হয় বা এলিজিবল হয় অনলাইন করে লব। আপনাদের ভিডিওটি সম্পূর্ণ করে চার ধন্যবাদ, আজিলে বাই, জয় অসম।